ফিছাৰীত কিন্তু এটা গুৰুত্ব দিছে আপোনালোকে যেনে ফিছাৰী ডিপাৰ্টমেণ্টটো এটা মিনিষ্ট্ৰি আছে ষ্টেটতো এটা ষ্টেট চাবজেক্ট হয় মিনিষ্ট্ৰিক গতিকে ফিচাৰীটোক এটা ফিছাৰী মিনিষ্টাৰ আছে চাবচ ন আপোনালোক আছেনে গতিকে এটা ফিছাৰীক এটা এনেকুৱাকৈ লৈ গৈছে যে ফিছাৰীৰ লগত যিসকল ৰিলেশ্যন হৈ আছে বা ৰিলেটেড তেওঁলোকে এটা কথা নিশ্চয় গম পায় আমাৰ নিত্য এটা হাতত গম পাব যে মী মীন পালনে আপোনালোকক কিন্তু এটা স্বাৱলম্বী হোৱাত যথেষ্ট পৰিমাণে সহায় কৰে এইটোত সকলোৱে মানে এটা মানে হেৰি আৰু আমাৰ হিন্দু ধৰ্ম মতেতো লক্ষী বুলি কয় আমাৰ নাচক ঠিক আছে গতিকে মই এইটো কথা ক'ব বিচাৰিছিলোঁ যে ধৰা হ'ল কিবা কাৰণত এইবছ এইবুলি আমাৰ টাৰ্গেটৰ অধিক আমি দিব নোৱাৰিম নিৰ্বাচিত মানে হিতাধিকাৰী পিছৰ বছৰত আপোনালোকৰ ছেপ্টেম্বৰ অক্টোবৰৰ পৰা আকৌ এটা প্ৰজেক্ট এটা আহি আছে জাইকা প্ৰজেক্ট আমি ভাল পাব যে জাপান আৰু ইণ্ডিয়া কৰ্পৰেশ্যনত এটা মানে লোন ৰোড আমাৰ এইটো হেৰি হ'ব তেওঁলোকৰ জাইকাৰ এটা প্ৰজেক্ট আহি আছে আৰু এই প্ৰজেক্টটো সম্পূৰ্ণভাৱে নতুন পুখুৰীখনত পুৰণা পুখুৰী মেৰামতি মাছৰ পোনা দিয়া বা সামগ্ৰী যোগান ধৰা বা এই বায়'ফ্লক চিষ্টেমত মীন পালন অৰ্ণামেণ্টেল চিষ্টেমত মীন পালন প্ৰশিক্ষণৰ ব্যৱস্থা গোটেই সামৰি বিষয়বস্তু সামৰি এই স্কীমটো লওঁ্বহাইড্ৰেট গোটেইখিনি পাই যায় মাছে পাই যায় সাঁতুৰি দিয়াৰ ফলত তাত যিটো দ্ৰবীভূত অম্লজানৰ পৰিমাণে আমাৰ অক্সিজেন এতিয়া মোৰ ধৰা হ'ল প্ৰধানমন্ত্ৰী মৎস্য সম্পদ যোজনাত নলবাৰী ডিষ্ট্ৰিক্টত প্ৰায় বিছ হেক্টৰমান পানী কালি পুখুৰী বনাব দিয়ে তেতিয়া আমি মানে দিবলৈ কাৰণে আমি ভাল পাওঁ কিন্তু আমাৰ ষ্টেট গভৰ্ণমেণ্টত কি হয় অলপমান চবতে যিহেতু ভগাব লাগে অলপ পইচাৰ নাটনি হৈ যায় গতিকে অকণমান কমি যায় গতিকে এইটো কাৰণে আপোনালোকে কোনোদিন হেৰি নকৰিব মানে কি বুলি কয় ডিপ্ৰেড নহয় মানে হেৰি নকৰিব ডিপ্ৰেচন হ'ব নালাগে আৰু ভৱিষ্যতৰ দিনত জাইকা আহি আছে ছুইফটৰ প্ৰজেক্ট চলিব ঠিক আছে ইয়াৰ উপৰিও আপোনালোকে আৰু এটা কথা কৈ থ'লোঁ এই তেখেতে কোৱাৰ দৰে আমাৰ যিসকল মৎস্যপালক আছে তেওঁলোকে অকল আঁচনিৰ পিছত যদি গতিকেতো আঁচনি নাপায় আৰু আঁচনি নাপালে আমি কাৰিকৰীভাৱে যাতে তেওঁলোকক আমি সুদক্ষ কৰিব পাৰো কাৰিকৰীভাৱে স্কিল কৰিব পাৰোঁ তাৰ ব্যৱস্থা আমি কিন্তু ল'ব পাৰোঁ সেইটো বিনামূলীয়ে ভাবে আৰু ইতিমধ্যে মই পূব নলবাৰী আৰু ভগ্ৰাপাৰ অঞ্চলত আৰু আমাৰ বাজানী অঞ্চলতো প্ৰায়ভাগ আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছোঁ আৰু সম্পূৰ্ণভাৱে বিনামূলীয়া খোৱা লোৱা গোটেইখিনি দিয়া হয় দহদিনীয়া কৰা হয় দৰকাৰ হ'লে আপোনালোকে ঠাইখিনি এইখিনিয়ে দি দিলে আমাক ইয়াৰ কাৰণে আপোনালোকক আমি প্ৰশিক্ষণৰ ব্যৱস্থাৰ কাৰণে বিভিন্ন ধৰণৰ আমি প্ৰেক্টিকেলো কৰাব পাৰিম গতিকে দহদিনীয়া এই প্ৰশিক্ষণটো আমি সম্পূৰ্ণভাৱে নিয়মীয়া কৰিম যদি আমাৰ মানে ব্যক্তিসকলে বিশিষ্ট ব্যক্তিসকলে সহায় সহযোগ কৰে আমি অনতিপলমে এই প্ৰশিক্ষণৰ ব্যৱস্থাও কৰিব পাৰিম গতিকে আপোনালোকে কাৰিকৰীভাৱেও যাতে সুদক্ষ হ'ব পাৰে ঠিক আছে গতিকে এইটো আমাৰ মানে আপোনালোকৰ প্ৰতি অনুৰোধ থাকিব অকল মানে আঁচনি বুলি ক'লে ধৰক আজি আঁচনি দিলে ধৰক আপুনি পাঁচ বছৰ কিন্তু আঁচনি নাপায় নহয়

এই এছ অ' পি ডি আঁচনিৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্সৰ যে আহি থকা আঁচনিৰ কাৰণে যি ৰাইজৰ মাজত যি এৱাৰনেছ এটা সভা পাতিছে তাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ আৰু বিশেষকৈ আমাৰ এই অঞ্চলৰ পৰা আমাৰ পূব নলবাৰী যি উন্নয়ন খণ্ডৰ আণ্ডাৰত মানে মানে সভাখন সাধাৰণ সভা পাতা আছে সেই সাধাৰণ সভাত যথেষ্ট মানুহ আহিছে সেইকাৰণে উদ্যোক্তাসকলক মই ধন্যবাদ জনাইছোঁ এতিয়া আগন্তুক দিনত যে মানে প্ৰাপ্ত যি মানে আমাৰ হিতাধিকাৰী তেওঁলোকে যাতে সুন্দৰভাৱে নিৰ্বাচিত হয় বা নিৰ্বাচন কৰি পেলাই আমাৰ এই অঞ্চলৰ মীন পালন কৰা শ্ৰদ্ধা ৰাইজসকলেও যাতে সহায় কৰে সেইটো কাৰণে মই ধন্যবাদ জনাইছোঁ দত্ত ডাঙৰীয়াৰ যিটো কৃষিভূমি তাতে আমাৰ এই আমাৰ পুতনলবাৰী আৰু ঘগ্ৰাপাৰ উন্নয়ন খণ্ডৰ যিসকল মীন পালক আৰু মীনৰ লগত জড়িত অৰ্থাৎ মাছৰ লগত জড়িত যিসকল ব্যক্তি আছিলে তেওঁলোকৰ আমাৰ এছ চুবি আগতীয়া যিটো আমাৰ আহি আছে হ'বলগীয়া স্কীম এছ অ' পি টি দুহেজাৰ পঁচিছ ছাব্বিছৰ কাৰণে আমি সজাগতা সভা অনুষ্ঠিত কৰিলোঁ আৰু এই আঁচনিৰ অধীনত নতুন পুখুৰীখনন পুৰণা পুখুৰী মেৰামতি আৰু ৰাজহুৱা পুখুৰীত আমি মাছৰ পোণাৰ খাদ্য সামগ্ৰী যোগান ধৰি জিলা মীন বিভাগৰ নলবাৰীৰ ফালৰ পৰা গতিকে আমি এখন সজাগতা সভা অনুষ্ঠিত কৰিলোঁ আমাৰ এই সভাত প্ৰায় পঞ্চাছজনৰো অধিক ব্যক্তি উপস্থিত আছে আৰু ইয়াৰ পিছত আমি এই স্কীমৰ অধীনত যিসকল ব্যক্তি নিৰ্বাচিত হ'ব তেওঁলোকক আমি এই আঁচনিৰ অধীনত হিতাধিকাৰী হিচাপে নিৰ্বাচিত হোৱা ব্যক্তিসকলক নতুন পুখুৰী খনন বা পুৰণা পুখুৰী মেৰামতি ইত্যাদিৰ কাৰণে আমি আৰ্থিক সাহাৰ্য জিলা মীন বিভাগ অসম চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰা হ'ব পূব নলবাৰী অঞ্চলত কিমানজনক দিয়া হৈছে বৰ্তমান এতিয়া বৰ্তমান এতিয়া পূব নলবাৰী অঞ্চলত এনেকুৱাকৈ আমি নিৰ্বাচন কৰা নাই কিন্তু এইটো প্ৰচেছ এটা চলিছে আমি সাধাৰণ সভা অনুষ্ঠিত কৰিছোঁ আৰু যিসকল ব্যক্তি ইণ্টাৰেষ্টেড অৰ্থাৎ তেওঁলোকে আবেদনকাৰীসকলে আবেদন কৰিব তাৰপিছত আমাৰ বিভাগৰ ফালৰ পৰা আমি সেইটো জৰীপ চলাম আৰু জৰীপৰ অন্তত যিসকল নিৰ্বাচিত হ'ব তেওঁলোকক আমি হিতাধিকাৰী হিচাপে নিৰ্বাচিত কৰিম